জয়ন্ত মল্ল বৰুৱা ডাঙৰ গহনা আপোনালোকে জানে যে কিছুদিন আগত আমাৰ চৰকাৰে একেলগে 46,703 গৰাকী লোকক চাকৰি একেলগে খানাপাৰা ফিল্ডতে একেলগে নিযুক্তি পত্ৰ প্ৰদান কৰিছিল আৰু সেই নিযুক্তি পত্ৰত দিয়াৰ সময়ত থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ আমাৰ কমিশ্যনৰ জৰিয়তে পৰীক্ষা পাতি কমিশ্যনৰ জৰিয়তে থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেডৰ প্ৰায় 26,000 যুৱক যুৱতীক চাকৰি দিয়া হৈছিল আৰু সেই থাৰ্ড গ্ৰেড আৰু ফ'ৰ্থ গ্ৰেড কমিশ্যনত যিসকলে ইকুৱেল কাট অফ মাৰ্ক পাইছিলে মানে কাট অফ মাৰ্ক ইকুৱেল আছিল কিন্তু তেওঁলোকৰ যেহেতু পোষ্ট নাছিলে সেইকাৰণে ছিনিয়ৰিটি বেচিছত বাকীসকলে দিয়া হৈছিল ছিনিয়ৰিটি কম কাৰণে তেওঁলোকে পোৱা নাছিলে সেই ইকুৱেল কাট অফ মাৰ্কছ পোৱা ফ'ৰ্থ গ্ৰেডত 637 আৰু থাৰ্ড গ্ৰেডত 198 এই লোকসকলে যে ইকুৱেল মাৰ্কছ পাইছিলে আৰু এতিয়া জইনিঙৰ পিছত যিহেতু বহুত পোষ্ট কিছু পোষ্ট খালী ৰৈ গৈছিলে সেইকাৰণে এই ইকুৱেল কাট অফ মাৰ্কছ পোৱা লোকসকলে এতিয়া আজি কেবিনেটে এপ্ৰুভ কৰিছে তেওঁলোকে সেই চাকৰিটো মানে যিহেতু খালী পোষ্ট আছে গতিকে এই পোষ্টত তেওঁলোকে চাকৰি পাব তাৰ মানেটো হ'ল যে সেই সময়ত তেওঁলোকে ইকুৱেল মাৰ্কছ পাইছিলে কাট অফ ইকুৱেল আছিলে কিন্তু ইকুৱেল থাকিলে নিয়মটো হ'ল যে ছিনিয়ৰিটিৰ বেচিছত পাব তেওঁৰ ছিনিয়ৰ যোন হয় ডেট অফ বাৰ্থত যোন ছিনিয়ৰ হ'ব তেওঁলোকে সেই হিচাপত গৈছিলে কিন্তু যিহেতু বহুতে কিছু সংখ্যকে জইন নকৰিলে আৰু ইকুৱেল কাট অফ মাৰ্কছ থাকিলে এইখন কোনো ৱেটিং লিষ্ট নহয় এইখন হ'ল ছেম এক্সামৰ ছেম ইকুৱেল মাৰ্কছ কাট অফ মাৰ্কছ পাইছে মানে ইকুৱেল কাট অফ মাৰ্কছত তেওঁলোকে পাইছিলে কিন্তু ৰুলে যেহেতু কৈছিলে যে পোষ্ট নাথাকিলে তেওঁলোকে ছিনিয়ৰিটি বেচিছত যাব এতিয়া যিহেতু পোষ্ট আছেই কাৰণ কিছুমানে দুটা পোষ্টত পাইছিলে কোনোবাই বেলেগত চাকৰিত কোনোবাই জইন নকৰিলে গতিকে পোষ্ট আমাৰ খালী আছে গতিকে ইকুৱেল কাট অফ মাৰ্কছ পোৱা থাৰ্ড গ্ৰেডৰ 198 গৰাকী আৰু ফ'ৰ্থ গ্ৰেডত 637 গৰাকী লোকে ইকুৱেল কাট অফ মাৰ্কছ পাইছিলে তেওঁলোকে এতিয়া সেই চাকৰিটো সেই ভেকেণ্ট পোষ্টত তেওঁলোকে চাকৰিটো পাব গতিকে সেই সিদ্ধান্তটো আজি কেবিনেটে লোৱা হৈছে কেবিনেটৰ এই সিদ্ধান্ত মৰ্মে সেইসকল লোকে সুন্দৰভাৱে এই চাকৰিত যোগদান কৰিব পাৰিব দ্বিতীয়তে আপোনালোকে জানে যে আমাৰ চৰকাৰে যেতিয়া গিনিজ বুকৰ ৱৰ্ল্ড ৰেকৰ্ডৰ বিহু বা 11,000 যুৱক যুৱতীয়ে বিহু পাৰফৰ্ম কৰিছিল সেই সময়তে কোৱা হৈছিলে যিসকলে এই বিহুত অংশগ্ৰহণ কৰিছিল তেওঁলোকক আমি 25,000 টকাৰ তেওঁলোকৰ একাউণ্টত দিয়াৰ কথা কৈছিলোঁ আৰু অহা এই মাহৰ 30 তাৰিখ আৰু অহা মাহৰ 1 তাৰিখ তাৰমানে 30 জুন আৰু 1 জুলাই দিনাখন সমগ্ৰ অসমতে বিভিন্ন মন্ত্ৰীৰ উপস্থিতিত এই লোকসকলৰ তেওঁলোকৰ পাবলগীয়া এই 25,000 টকাটোৰ ডিবিটি যোগে তেওঁলোকৰ একাউণ্টত দিয়া হ'ব আৰু এখন চাৰ্টিফিকেট যি দিয়াৰ কথা আছিল মন্ত্ৰীসকলৰ উপস্থিতিত তেওঁলোকক চাৰ্টিফিকেট দিয়া হ'ব আৰু সেইদিনাখনেই তেখেতসকলৰ একাউণ্টত এই 25,000 টকা দিয়া হ'ব আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া ডিব্ৰুগড় আৰু শোণিতপুৰত থাকিব আৰু বাকী বিভিন্ন মন্ত্ৰীয়ে বিভিন্ন জিলাত থাকিব ইয়াৰ আগদিনাখনে মই জিলাসমূহ কৈ দিছিলোঁ সেইমতে তেওঁলোকে সেই জিলাসমূহত থাকি এই টকাটো দিব আৰু সেই বিহুৱতী বা আমাৰ ঢুলীয়াসকলক সেইধৰণে তেওঁলোকৰ চাৰ্টিফিকেট হ'ব তাত জিলাই জিলাই প্ৰদান কৰিব আপোনালোকে জানে যে আমাৰ অসম চৰকাৰৰ নুমলীগড় ৰিফাইনেৰীত আমাৰ 26% শ্বেয়াৰ আছে আৰু এই 26%ৰ যিটো ইকুইটি এডিচনেল ইকুইটি শ্বেয়াৰ বা আমাৰ 26% শ্বেয়াৰৰ যিটো ইনভেষ্টমেণ্ট সেইটো টোটেল ইনভেষ্টমেণ্টটো 823 কৰোৰক আজি কেবিনেটে এপ্ৰুভেল কৰিছে আৰু তাৰে ফাৰ্ষ্ট কলটোৰ কাৰণে 205.73 কৰোৰ 205 কোটি 73 লাখ টকা আমি এইকেইদিনৰ ভিতৰত আমি নুমলীগড় ৰিফাইনেৰীত ইকুইটি শ্বেয়াৰৰ পইচাটো আমি দিম গতিকে আমি এটা খুব আজিৰ তাৰিখত মহাৰত্ন কোম্পানী হ'বলৈ গৈ আছে এই কোম্পানীৰ 26% শ্বেয়াৰ অসম গভৰ্ণমেণ্টৰ আছিলে এই অসম গভৰ্ণমেণ্টৰ শ্বেয়াৰৰ যিটো পইচা সেইখিনি পইচা দিবৰ কাৰণে আজিৰ কেবিনেটে এপ্ৰুভেল দিছে গতিকে আজিৰ কেবিনেটৰ মুখ্য সিদ্ধান্ত এইখিনি